এটা সৰু পোৱালী থাকে তাক তেতিয়া কোনো নাম নিদিয়ে বাবু মইনা বুলিয়েই মাতে সৰুবিলাকক ধুনু মুনু ঠিক তেনেকৈ জীৱ জন্তু জীৱ জন্তুবিলাকৰো তেনেকুৱা একোটা নাম থাকে বহুতেই নাজানে কিন্তু হয়নে এতিয়া ধৰাচোন ডগ ডি অ' জি ডগ ড মানে কি ডগ মানে কুকুৰ কল্পনা কিয় উত্তৰ দিয়া নাই অ ডগ মানে কুকুৰ এতিয়া কুকুৰৰ পোৱালিটোক কি বুলি কয় কুকুৰৰ পোৱালিটোক কি বুলি কয় নহয় কুকুৰ কুকুৰ ডগ কুকুৰৰ পোৱালিটোক কি বুলি কয় পাপি বাঁহ গোট মনত আছে তোমাৰ নহয় কুকুৰৰ পোৱালিটোক পাপী বুলি কয় পাপী বুলি কলে আমি লগে লগে বুজি পাম যে পোৱালিটো ঘাকক কোৱা নাই এইবাৰ আহা এইবাৰ আহা কেট কেট মানে কি কল্পনা কোৱা কেট মানে কি মেকুৰী মেকুৰীৰ পোৱালীটোক কি বুলি কয় কিটেন বা ধুনীয়া মেকুৰীটো পোৱালিটো যেতিয়া সেই কীৰ্তেনটো ডাঙৰ হ'ব তেতিয়া তাক কেট বুলি ক'ব হয়নে হয় আৰু পোৱালিটো কীৰ্তেন কয় আৰু ডাঙৰটোক মাকজনীক কেট বুলি কয় তোমালোকে জানাও দেখোন অ তাৰপিছত শুনা তাৰপিছত শুনিবা দেই কাউ কাউ মানে কি গৰু ডাঙৰ গৰু নহয় হয়নে মাকজনী গৰু কিন্তু এইবাৰ চোৱা গৰুৰ গৰুৰ পোৱালিটোক কি বুলি কয় হা গৰু গৰুৰ পোৱালিটোক কি বুলি কয় অ নাজানা মনত নাই নহয় নাই চি এ এল এফ লিখি লোৱাচোনফ কাপ গোটেইকেইটা লিখি লোৱা চি অ কল্পনাৰ মাথো না নাই এল এল এফ এফ

হৰ্চ মানে কি ঘোৰা ঘোঁৰা হৰ্চ মানে ঘোঁৰা আমি ঘোঁৰা দেখিলে সৰুটোকো ঘোঁৰা বুলি কওঁ ডাঙৰটোকো ঘোঁৰা বুলি কওঁ হয় নে নহয় হয় কিন্তু নহয় সৰু যেতিয়া যিটো পোৱালী হব সেইটোক ঘোঁৰা বুলি নকয় কি বুলি কয় কোৱাচোন সৰু পোৱালী ঘোঁৰাটোক কি বুলি কয় বিকাশ নীলুন পি অ এন ৱাই লিখিলোৱা কল্পনা লিখিছা নে নাই অ ধৰিত্ৰী ধনজিত গোটেইকেইটা লিখিলোৱা বিকাশ লিখিছা নীলু লিখিছা এতিয়া চোৱা চব কিন্তু কুকুৰা নহয় কুকুৰাৰ পোৱালি আছে নে নাই আছে কুকুৰা অ নহয় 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 পোৱালিটোক কি বুলি ক'ম আমি না না কত কুকুৰাৰ পোৱালিটো মাংকি তোমালোকে নে নাই অ এইটো পোৱালিটোক চিক বুলি কোৱা হয় লিখি লোৱাচোন চিক চিক মানে কুকুৰাৰ পোৱালি এইবিলাক কিন্তু জানা ঘৰত পঢ়িব লাগিব দেই আৰু আজি চব চাই চাই তোমালোকে লিখিবা বুজিছা একদম একফালৰ পৰা লিখিবা এইবাৰ আহা এইবাৰ আৰু এটাত আহা পিগ পি অ পিক মানে গাহৰি তুমি জানা নহয় বানামটো জানানে নাই চোৱাচোন পি যি পিক অ পিক পিক মানে গাহৰি আচ্ছা গাহৰিৰেতো পোৱালি আছে আছেনে নাই আছে গাহৰিৰ পোৱালিটোক কি বুলি কয় কি বুলি কয় গাহৰিৰ পোৱালিটোক কই দি নাকি কই দি নাকি গাহরির পালিটুক কি কয় বানান তো পি লিখা পি সবাই লিখা পি আই জি পিগ এল ইবাৰ সমান সমান চিন্ধি লিখা গাহৰি পোৱালি পোৱালী ধৰিত্ৰী ধনজিৎ কল্পনা নীলু বিকাশ চব লিখা হ'ব লিখিছা হাত চলোৱা কিন্তু এইবাৰ হৈছে নহয় কিতাপ নহয় বৰ দিগদাৰ পাইছো মই যিখিনি মনত আছে তাকে তোমালোকক দি আছো এইবাৰ আহা টাইগাৰ অ টাইগাৰ মানে অ আমি সৰু টাইগাৰ দেখিলেও বাঘ বুলি কওঁ ডাঙৰ টাইগাৰ দেখিলেও বাঘ বুলি কওঁ হয়নে নহয় এনেতো বাঘ আমি দেখাই পোৱা নাই চিৰিয়াখানাত গ'লে দেখা পাওঁ কেতিয়াবা টিভিত দেখা পাওঁ ছবিত দেখা পাওঁ পাওঁ নে নাপাওঁ পাওঁ তেনেহলে আহা এইবাৰ বাঘৰ পোৱালিটোক কি বুলি কয় চি ইউ বি কাবিউ বি কাব কাব মানে বাঘৰ পোৱালি বাঘৰ পোৱালী কল্পনা লিখিছানে নাই অ ধনজি ধৰি গনাচোন কেট লিখিছা কেট লিখিছা নে নাই অ হ'ব দিয়া এইকেইটাই হলে হ'ব কিন্তু কালিৰ কাৰণে কেইটামান লিখি লোৱা হোমৱৰ্ক কিন্তু আজি তোমালোকে এইবিলাক কৰিবা কালি মোক চবে কিন্তু মই ফোন কৰিম ফোন কৰিলে মোক জনাবা হা হ'বনে নাই অঁ লিখা ডাক ডি ইউ চি কে ডাক লিখিছা ধৰিত্ৰীধনীত কল্পনা অঁ ডি ইউ চি কে ডাক সমান সমান চিন দিয়া সমান সমান চিন্ধিয়া তাৰ পোৱালি কি কয় তোমালোকে লিখিবা দেই তাৰপিছত আহা গট জি অ' এ টি গট গট মানে ছাগলী অঁ জি অ' এ টি গট গট মানে ছাগলী সমান সমান চিন্ধিয়া পোৱালিটোক কি কয় সেইটো লিখিবা মই কালি কল কৰিলে মোক দিব লাগিব ঘৰতে এই কামখিনি কৰিবা হা অহাকালি দহ বজাত ৰাতিপুৱা দহটা বজাত চবে খাটা কলম লৈ ৰেডি হ'বা অসমীয়া ক্লাছটো কৰিম ৰাতিপুৱা দহটা বজাত অঁ এক ঘণ্টাৰ এটা ক্লাছ কৰিম মই এক ঘণ্টাৰ এটা ক্লাছ কৰিম ঘৰতে খেলা ধূলা কৰি থকা বাহিৰত নলাবা বুজি পাইছা অঁ কল্পনা চব বানান কৰি কৰি লিখা বাহিৰত ওলাব নালাগে খেলিলেও ঘৰৰ ভিতৰতে খেলিবা মই আজিলৈ আহোঁ হা অহাকালি আৰু ৰাতিপুৱা দহটা বজাত অসমীয়া ক্লাছটো কৰিম